নমস্কার, DHS গ্রেড ফোর রিজাল্ট কেতিয়া দিব ঘোষণা করেছে এইমাত্র মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আনহাতে স্বাস্থ্য বিভাগত গ্রেড থ্রি ফোর মুঠ 12,000 নতুন চাকরিত নিযুক্তি হব। তো আপনার সকলকে মই উৎপল ডেকা আমার অন্য এক ভিডিওত পুনের এবার আন্তরিক স্বাগতম জানাইছো। আপনার এই ভিডিওটি একেবারে শেষলকে চাব, তেতিয়াহে সকলোখিনি কথা স্পষ্ট হব। তো ফ্রেন্ডসকল, আপোনালোকৰ মনত DHS গ্রেড ফোরৰ ৰিজাল্ট কেতিয়া দিব, এক্সাম দিয়াৰ পিছৰ পৰাই বিভিন্ন ধৰণৰ প্ৰশ্ন আহি আছিলে। তো সেই লৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা মহোদয়ে এটা ইঙ্গিত দিছে যে ৰিজাল্ট কেতিয়া দিব DHS গ্রেড ফোরৰ। আনহাতে DHS গ্রেড থ্রি এক্সামটো সঁচাকৈ 12 ফেব্রুয়ারীত অনুষ্ঠিত হ'ব, তাৰেও সম্পূৰ্ণ স্পষ্টকৈ ইঙ্গিত দিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। আনহাতে স্বাস্থ্য বিভাগত গ্রেড থ্রি ফোর মুঠ 12,000 নতুন চাকৰিত নিযুক্তি হ'ব, 1,00,000 নিযুক্তির লগতে সেই কথাও স্পষ্ট দিছে, স্পষ্টীকরণ করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। তো ফ্রেন্ডস সকল, মই আপোনালোকলৈ উইথ প্রুফ অর্থাৎ ভিডিও ক্লিপটো আগবঢ়াই দিম। তার আগতে মই আপোনালোকক ভিডিও ক্লিপত কি কৈছে জনাই দিব বিচাৰিছো। DHS গ্রেড ফোর রিজাল্ট আপোনালোকৰ 31 মে'ৰ আগতে দিয়া হব, অর্থাৎ মে মাহৰ সেকেন্ডৰ পৰা থার্ড সপ্তাহত আপোনালোকে রিজাল্ট পাই যাব DHS গ্রেড ফোরৰ। যিহেতু বন্ধু বান্ধবীসকল, স্বাস্থ্য বিভাগৰ যি 12,000 নিযুক্তি হব নতুনকৈ হওক বা আগৰ যিখিনি এক্সাম বর্তমান সময়ত হৈ আছে স্বাস্থ্য বিভাগৰ গ্রেড থ্রি ফোর, এই সকলো 1,00,000 নিযুক্তিৰ লগতে কি করা হব, সন্মিহলি করে জয়নিং লেটার দিয়া হব 31 মে'ৰ দিনাখন গুৱাহাটীত। তো বন্ধু বান্ধবীসকল, 31 মে'ৰ আগতে আপোনালোকে DHS গ্রেড ফোরৰো রিজাল্ট পাব। আনহাতে 12 ফেব্রুয়ারীত DHS গ্রেড থ্রিৰ যিটো নন টেকনিক্যাল এক্সাম হয় সেইটো অনুষ্ঠিত হব। তো ফ্রেন্ডসকল, 12 ফেব্রুয়ারীর DHS গ্রেড থ্রি এক্সামৰ বাবে আপোনালোকে যদি ইংলিশ মিডিয়ামত কোয়েশ্যন পেপাৰসমূহ বিচাৰি আছে প্ৰিভিয়াছ ইয়াৰৰ, তেতিয়াহ'লে এনচাৰে সৈতে ল'বলৈ ইণ্ডিয়ান হিষ্ট্ৰী, ৱৰ্ল্ড হিষ্ট্ৰী, ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰ, ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যন, জিঅ'গ্ৰাফি অফ ইণ্ডিয়া, ৱৰ্ল্ড জিঅ'গ্ৰাফি, আনহাতে ইণ্ডিয়ান ইকনমি অনলি RS501ত ল'ব পাৰিব। যদি আপোনালোকৰ ফাইনেন্সিয়েল প্ৰব্লেম আছে তেতিয়াহ'লে ডিছকাউণ্টো পাব। তো এই PDFখিনি ল'বলৈ আপোনালোকে 8473849389 এই হোৱাটছআপ নম্বৰত জিপে, ফোনপে', পে'টিএম কৰি স্ক্ৰীনশ্বট দিব লাগিব। আনহাতে অসমীয়া মাধ্যমৰ সকলেও ল'ব পাৰে সম্ভাৱনীয় মুঠ 900+ ইণ্ডিয়ান জিকে। অসমীয়া মাধ্যমৰ PDFখিনিও চন 2000ৰ পৰা 2021লৈকে অসমৰ লগতে ভাৰত চৰকাৰৰ বিভিন্ন এক্সামৰ পুৰণি প্ৰশ্নকাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা DHS গ্ৰেড ফোৰ এক্সাম। আনহাতে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত ইয়াৰ পৰা কমন আহিছে। ছ'চিয়েল ছায়েন্সৰ এটা ভাগ আছে ইণ্ডিয়ান পলিটি চিলেবাছ মতে 105 টকা দাম অনলি। কাৰেণ্ট এফেয়াৰ্ছ আছে অনলি RS49। আনহাতে ফ্ৰেণ্ডসকল, আছে বিজ্ঞান 65 ৰুপিছত পাব, ইম্পৰ্টেণ্ট হয়। আছে আসাম জিকে অনলি 45 ৰুপিজ। সেম আপোনালোকে ইংলিশ মিডিয়ামৰ বা অসমীয়া মিডিয়ামৰ সকলোখিনি PDF ল'বলৈ 8473859389 এই হোৱাটছআপ নম্বৰত যোগাযোগ কৰিব লাগিব, পে' কৰি স্ক্ৰীনশ্বট দিব লাগিব এই হোৱাটছআপ নম্বৰতে, তাৰপিছত ল'ব পাৰিব। তো এতিয়া আকৌ আৰু এটা কথা আছে ফ্ৰেণ্ডসকল, স্বাস্থ্য বিভাগৰ নতুনকৈ যি 12,000 গ্রেড থ্রি ফোর নিযুক্তি হব, ইয়াৰে ভিতৰত কিছুমান পদৰ ইতিমধ্যে নিযুক্তি এক্সাম চলি আছে আৰু কিছুমান পদৰ এডভাৰ্টাইজমেণ্ট আহিব। যেনে ধৰক 24খন নতুনকৈ গ্রেড থ্রি ফোর পদৰ এডভাৰ্টাইজমেণ্ট আহিব কোকৰাঝাৰ, ধুবুৰী মেডিকেল কলেজ, নলবাৰী মেডিকেল কলেজ, এই নগাঁও মেডিকেল কলেজ, এইখিনি মেডিকেল কলেজৰ পৰা। কিন্তু এইখিনি এডভাৰ্টাইজমেণ্ট এবাৰ আহিছিলে, তাৰপিছত কেনচেল হৈছে, কিন্তু আকৌ আহিব ফ্ৰেণ্ডসকল। মই এতিয়া আপোনালোকলৈ এটা বিশেষ ভিডিঅ' ক্লিপ আগবঢ়াই আছোঁ, আপোনালোকে ভিডিঅ' ক্লিপটি চাই ল'ব। ভিডিঅ' ক্লিপটি চোৱাৰ পিছতে আমাৰ এই ভিডিঅ'টি শেষ হ'ব, গতিকে আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি ল'ব অনুগ্ৰহ কৰি এনেকুৱা আপডেটবোৰ পাই থাকিবলৈ। আমাৰ গ্ৰেড থ্রি আৰু গ্ৰেড ফোৰৰ এটা পৰীক্ষা আমাৰ যোৱা কেইদিনমান আগতে হৈ গৈছে আৰু অহা কেইদিনমান পিছত আমাৰ গ্ৰেড থ্রিৰ আৰু এটা পৰীক্ষা আৰম্ভ হ'ব। সমান্তৰালভাৱে আমাৰ নতুন মেডিকেল কলেজসমূহতো প্ৰায় 2400 নিযুক্তিৰ কাম অহা এসপ্তাহৰ ভিতৰতে এডভাৰ্টাইজ আৰম্ভ হ'ব। অৰ্থাৎ এই 1,00,000 চাকৰিৰ গোটেই প্ৰচেষ্টাত আমাৰ স্বাস্থ্য বিভাগত প্ৰায় 12,000 নিযুক্তি আমি কৰিবলৈ সক্ষম হ'ম। কিছু আমি কৰিছোঁ, অনাগত দিনত আমি কৰি থাকিম। ইয়াৰ ভিতৰত GNMও বহুত থাকিব, আপোনালোকে নিশ্চয় এই সকলোবোৰত সহায় কৰিব।